মাহি এটা কাম কৰো বলা বহন্ত ঘৰ ফালৰ পৰা হুংগৈ দুদিনমান ফুৰি আহিমগে তাত মনটো ভাল লাগি যাব কিনো কথাবোৰ কও বাৰু বৰা ঘৰ লগা কিতাল কৰিবি এখন কিবা ফুৰা ঠাই নেকি নহয় মানে মিটিৰ ফুৰা হ'ব নাই আসলতে এনেকুৱা দুখীয়া মানুহৰ ঘৰত জন্মই লব নালাগিছিল ঠিকেই এটা কাম কৰ শ্বিলঙলৈ যা তাতে ছুইজাৰলেণ্ডৰ ফিল্ডটো পাবি মই মূৰ্খ মই মূৰ্খ নাজানি নুশুনি য'তে ত'তে হাত দিওঁ কেনেকুৱা ধুনীয়া হৈছে জানানে দাইল ভাজি লাজবাব খালি এই ভাতকেইটাই মেইন বস্তু মায়ে বনালে চাগে ঘোঁৰাৰ দানা হ'লে গাল কোনো গুৰুত্ব নাই মানে চাওঁ গুচক হা কলৈ নেলাগে দেই ষাঠি বছৰ হেৰি কি কথা কয় হে নহব নহব দৰকাৰ পৰিলে মই তীৰ্থভ্ৰমণলৈকে নাযাওঁ চল্লিশ বছৰ হোৱাই নাই এতিয়াও অলপ বেছি কম হ'ল নেকি ও বাদা মই মৰিবলৈ ওলাইছো আৰু আপুনি সেই আগৰ পইচাকেইটাৰ হিচাপ ধৰি আছে অ তই আকৌ কিয় মৰিবলৈ খুজিছ নে জীয়াই থকাৰ হেঁপাহ শেষ হ'ল হে কোন উগ্ৰপন্থীয়ে তোক মাৰিব খুজিছে যিবোৰ উগ্ৰপন্থী আছিল সেইবোৰ দেখোন কেতিয়াবাই মূল খুটিলৈ উভতি আহিল আৰু যিকেইটা আছে সেইকেইটাৰ সেই ভাবিত কাহে ওলাই নাহে নিচিনা অৱস্থা জানো মই ক'ব নোৱাৰো নহয় কলিতা পুলিচেহে মোক কৈছে অ' বাদা মোক উপায় এটা দিয়ক উপায় মই তোক কি দিম পুলিচৰ সহায় ল তোৰ নিৰাপত্তাৰ ব্যৱস্থাও কৰিব পাৰে পুলিচে মোক কি নিৰাপত্তা দিব পুলিচৰ ওপৰত মোৰ অকণো ভৰসা নাই তেতিয়াহ'লে আৰু মই কি কৰিম অহ এটা কাম কৰিব পাৰ ৰাজহুৱাভাৱে ক্ষমা খুজি দে উগ্ৰপন্থী ভায়া মোৰ ভুল হৈ গ'ল মই ভৱিষ্যতে আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ তাৰ বাহিৰে বেলেগ বিকল্প মই একো দেখা নাই সেইটোৱে কৰিব লাগিব পাছে তই প্ৰেমত পৰা সেই উগ্ৰপন্থীগৰাকী বা কোন যাৰ বাবে তোৰ জীৱনলৈ প্ৰাণৰ সংশয় আহিছে কি ক'ম গৰৈ মাৰি কাকতি খুৰাৰ ঘৰত থকা গৰাকী পাহি কি এইটো কাকতিৰ ঘৰত যে ইমান ভয়াৱহ বস্তু এটা সোমাই আছে এইটো মই দেখোন গমেই নাপাওঁ এই মাজে মাজেতো মই কিবা কিবি কৈ থাকোঁ সাৱধান হ'ব লাগিব দেই সাৱধান হ'ব লাগিব ঠিক আছে বাৰু তই থাক কাকতিৰ ঘৰত আহোঁ নোসোমাওঁ চে মোকো যে ইমান দিন একো কোৱা নাই হে চে কাকতিয়ে বা কথাটো গম পায় নে নাপায় হেই মই আহোঁ দেই দেখিছা নিজৰটো চিন্তা কৰি গুচি গ'ল মোৰ কথা একোৱেই চিন্তা নকৰিলে বৰ স্বাৰ্থপৰ মানুহ দেই মই এতিয়া কি কৰোঁ আকৌ ৰুমতে সোমাই থাকোঁ অ'বো কি কৰিছা ৱা কান্দিছা যে মইতো তোমাক আজি একো বেয়াকে কোৱাও নাই আজি তোমাক মই চিকুটাও নাই এ ৰাম তুমি এনেকে কান্দি থকা দেখিলে মুণ্ডাই মোকে গালি পাৰিব অ'বো তুমি কিন্তু আগতীয়াকে কৈ দিবা দে মুণ্ডাক মই তোমাক একো কৰা নাই বুলি পাই মোৰ কপালখন বৰ বেয়া অ কি ভাবিছিলো কি হৈ গ'ল মানে মোতকে ভালেই দিয়া ইমান ভাল ঘৰ এখন পাইছা মুণ্ডাৰ নিচিনা চাকৰি থকা ল'ৰা এটা পাইছা আৰু কি লাগে অ পাই নিজৰ মতা মানুহজন যদি নিজৰ হৈ নাথাকে সেইবোৰ পাই কি লাভ নিজৰ মানুহ মানে তুমি মুণ্ডাৰ কথা কৈছা নেকি মুণ্ডাৰ তোমাৰ নিজৰ মানুহ নহয় নেকি হয় হোমৰ গুৰি খাকি কৰি সামাজিকভাৱে নিজৰ মানুহ হৈছিল কিন্তু অ পাই ৰাম ৰবাচোন নাকান্দিবা খোলাকৈ কোৱা কি হৈছে আমাৰ এখেতৰ ঘৰৰ বাহিৰৰ কাৰোবাৰ লগত সম্পৰ্ক আছে এতিয়াৰ নহয় বিয়াৰ বহুত দিনৰ আগৰ পৰাই এতিয়াও মোক হেৰিব পৰা নাই কি মুণ্ডা তেনেকুৱা নেকি এই মতা মানুহবোৰে একো ধৰিব নোৱাৰি দেই মোৰ নিজৰ দাদা হ'লেও বিশ্বাস কৰিব নোৱাৰি আজি মই ভাত বনালোঁ কাৰণেহে গম পালোঁ নহ'লে গম নোপোৱাকৈ থাকি গ'লহেঁতেন বুজিছা পাহি কোনোবা ময়ূৰী নামৰ মানুহ এজনী ছোৱালী নে মাইকী মানুহ গম নাপাওঁ তেওঁ গ'লে হেনো বৰ ভাল পায় আঠে বেঠে বহুৱায় তেওঁ হেনো বৰ ভাল বনায় আৰু মই বনোৱাবোৰ বেয়া বুলি এৰি থৈ গৈছে কথাটো বৰ বেয়া হ'ল নহয় ৰবাচোন নামটো কি কৈছিলা ময়ূৰী নামটো ধুনীয়া ছোৱালীজনী চাগে বৰ ধুনীয়া হ'ব নাই দাদালৈ ফোন কৰি দিওঁ কি কৰে কৰক নহ'লে মোক ইয়াৰ পৰা লৈ যাওক
দাদা রে করা করা ইতিয়ে করা মোর ফোনটো পা করবে নাকি হে রাম মোর আকো ফোনটো রুমত এই থৈ আহিলু নহয় শুনা তুমি এটা কাম করা আজিয়ে মাতি দিয়া দাদা বুঝছানে এবু বড় ডাঙর কথা তুমি দাদাক মাতি দিয়া মই মহামাহিক কথাটো কৈ আহিছো হ্যাঁ ইস রাম মুন্ডাটো যে এনেকুৱা ওলাব মই ভবাই নাছিলো নহয় তুমি এটা কাম করা তুমি দাদাক ফোন করা এতিয়াই আর আজিয়ে মাতি পঠোয়া বুঝছানে মই যাও হ্যাঁ কি হল কোনে কান্দিছে ঐ কোনে কান্দিছে বই বড় ডাঙর কথা হইছে ডাঙর কথা হইছে কি হইছে কিবা অ্যাক্সিডেন্ট হইছে নাকি অ্যাক্সিডেন্ট নহয় বেলেগ ডাঙর কথা হইছে বেলেগ ডাঙর কথা হইছে ই সি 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 কেনে কই হল সব তো ঠিকই আছিলে আপুনি মই ঠিক আছে বুলি ভাবিলে নহব নহয় জি একেবারে বেয়া আগৰ প্ৰায় বেয়া নহলে পতকে এনেকুৱাটা হব পাৰে নেকি আহা আগৰ পা বেয়া বুলি জানো সেই কাণটো লৰা লৰিকো বিয়াখন পাতিলো ও মহা তার মানে আপোনালোকে আগৰ পৰাই জানে ইমানবো কথা জনা পিছতো বিয়াখন পাতি দিলে এই মূৰ্খ তেনেকুৱা কিবা এটা হব বুলি জানিয়েইতো আমি বিয়াখন দৌৰা দৌৰিকো পাতিলো নহলে তো বিয়াখন কেনচেল হৈ গলে তেন মহা আপোনালোক কিন্তু হসাই বৰ টেঙৰ মানুহ দেই পিছে বইতে গম পাই গল নহয় এ আকো নহয় দে এদিন নহয় এদিনটো গম পাবই তেওঁক বুজাব লাগিব এয়া এইটো জীৱন এনেকৈ জীৱনটো পাৰ কৰিবই লাগিব কোন কাৰ মৰমৰ কোন কাৰ চেনেহৰ চকুৰ চিনাকি মাথো দহ দিনৰ এই কিবা বোলেনে দুদিনৰ জানো পাই অ' মহা আপোনালোকে ঠিক কৰিবলৈ চেষ্টা নকৰিলেনে এ আমিনো কি ঠিক কৰিছোঁ হস্পিটেল আছিলে মানে কি এই আই চি ইউত মুণ্ডাক হস্পিটেল আৰু আই চি ইউত থ'ব লগা হ'ল কিয় এই মুণ্ডাৰ কিয় হস্পিটেলত থ'ম সন্ধ্যা দেউতাকৰ কথাহে কৈছোঁ বৰ দুখ লাগিল ছোৱালীজনীক এতিয়া কেনেকৈ বুজাওঁ বৌ দেউতাকৰ আকৌ কি হ'ল কিয় সন্ধ্যাৰ দেউতাক ঢুকোৱা নাই জানো হা তেনেহ'লে কোন ঢুকাল কোনো ঢুকোৱা নাই বৌয়ে বেলেগ কাৰণত কান্দিছে মুণ্ডাৰ কেছ মুণ্ডাৰ কেছ মুণ্ডা ইমান গুণ্ডা এই গালি গালাজ পাৰিছে নে মাৰামাৰি কৰিছে এই গালি গালাজো কৰা নাই মাৰামাৰিও কৰা নাই বেলেগ কেছো মানে মুণ্ডাই কোনোবা ময়ূৰ নামৰ নাই নাই আপোনাক এইবোৰ কথা ক'ব নোৱাৰি মুঠতে ইমান জানি থওক যে মুণ্ডাৰ কোনোবা বেলেগৰ লগত কিবা আছে বুলি গম পাই গ'ল সেইবাবে কান্দিছে ঘৰলৈ ফোনো কৰিব লৈছে মই গৈ মাহীক কথাটো কওঁগৈ মাহীয়ে বুজাব পাৰিব আচৰিত মুনৰ কাৰোবাৰ লগত কথাটো কি ময়ূৰী কোন ময়ূৰী মধুবালা মধুবালা বুলি দিনে ৰাতিয়ে ও মোৰ মধুবালা মোৰ মন খৰগৰ তুমি মধুবালা সন্ধ্যা তোমাৰ বাৰু মোৰ লগত বিয়া হৈ কেনেকুৱা লাগিছে এইটো পিটিকে কৈ দিয়া কথা নহয় নহয় বিয়া পাতি পাগলা হল নেকি এ হয় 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 বিয়াৰ পিছত এনেকে পাগলা হোৱা কেছ মই বহু দেখা পাইছো এনেকে চিন্তা কৰি থাকলি অফিচ এখন নচলব
নাই মানে মই বেলেগ কিবা এটাহে এইগিলাখান ঘৰৰ চিন্তা ঘৰত থৈ দিয়ে বেলেগছিল অৱশ্যে বিয়া পাতলা যেতিয়া চিন্তাটো আহিবই সব আগুৰি ধৰিব আপা আপি ডাঙৰ হৈ আহিব আৰু চিন্তা বাঢ়ি আহিব কিন্তু তুমি দৰমহাৰ পইচা দি খৰচ চলাব নোৱাৰবা জানো সেইবোৰ এতিয়ালৈকে চিন্তা কৰাই নাই কৰিব লাগিব বুজিছা মই যিঠানক গেলি আছো তুমি আকৌ চিন্তা কৰিব নালাগে তোমাক মই বনে থৈ যাম হা তুমিয়ে তো মোৰ উত্তৰাধিকাৰী হা পাত্ৰদা বনাই থৈ যাম মানে মোৰ চকীখনত তুমি বহিব নালাগিব জানো অ কাকতি ভাইটি তুমি মোৰ চলিৰ লগত চলি মোৰ লগত হাতখন মিলাব লাগে জিন্দগীত কোনো আকৌ চিন্তাই কৰিব নালাগে বনাই দিম হে তোমাক মই এৰা সংসাৰ চলোৱা মূল মন্ত্ৰটোৱে হ'ল টাকা গম পাবা দে ডিংগেলি গম পাবা হ'ব দিয়কচোন চাওঁ বাৰু কি হয় পিছলে আচ্ছা আপুনি মোৰ বিয়াত কিয় নাহিলে এ নক'বা দিয়াহে এ ঘৰুৱা কি লেঠা এ মাহা লেঠা মাৰোঁতে মোৰ জিন্দগী গেল হে উপায় নাই বুজিছা এৰা এটা কাম কৰিব পাৰি নেকি অহয়া আছোঁ একবাৰ অহয়া কওকচোন এটা কাম কৰিব পাৰি তুমি বাৰু মোক বিয়াৰ নামত কিনো পাতি চাতি দিবা এ তাৰে নামত মোকচোন কেইটামান টকা দিলেই হ'ল অ সেইখিনি টকাই দি মই তোমাৰ নামত মই বিয়াৰ পাতিটো খাই লওঁ কেনে দেখা ঠিক আছে দিয়ক এইবাৰ দৰমহা পালে আপোনাক মই কিবা এটা দি দিম আপুনি পাৰ্টি বুলি খাই ল'ব মোৰ ফোন এটা আহিছে হেল্ল' ফোন আহিব দেই থা নতুনকৈ বিয়া কৰাইছিতো আমাৰো কিমান ফোন আহিছিল লাগেতে ৰচোন কোন ময়ূৰী ক'ৰ ময়ূৰী আমিতো কমো পাব লাগিব ঔ মাহী বৌয়ে কোৱা মতে বিয়াৰ আগৰ পৰাই সম্বন্ধ আছে সদায় হেনো সোমায় সদায় হেনো লগ পায় কিনো কওঁ বিয়াৰ আগতেই যদি সম্বন্ধ আছিলে সিটো আমাক এবাৰ ক'ব লাগিছিলে তাকতো আমি কেইবাবাৰো কৈছিলোঁ যে কাৰোবাক যদি ছাইড হৈছ ক আৰু তই নিজেই পচন্দ কৰ সিটো আমাক এবাৰো কোৱা নাই এনেকুৱাও হ'ব পাৰে সদায় যাবও পাৰে সদায় লগো পাব পাৰে কিন্তু বিয়া পাতিব নোৱাৰি ৱাই তেনেকুৱা কোন হ'ব পাৰে অ' কোনোবা গিৰিয়েক নথকা মাইকী মানুহো হ'ব পাৰে অ' ৰচোন তোৰ মগজত এইবোৰ কথা কেনেকৈ ওলাল এ দেখি থাকোঁ যে আমাৰ তাত তেনেকুৱা বহুত কেছ আছে নাই নাই মোনে তেনেকুৱা কৰিব নোৱাৰে তাৰ ওপৰত অন্ততঃ মোৰ এইকণ বিশ্বাস আছে বৈ তেতিয়াহ'লে এনেই ক'ব নেকি নহয় তই এটা কাম কৰচোন তই এবাৰ সুধগেচোন যা সিবাৰ দেখা নাই মোনে তোক এনেই গালি পাৰিলে নাই নাই অ' এইবাৰ মই ঠিককৈ শুনিছোঁ বৌয়ে মোক পূৰাকৈ কৈছে নহয় মুণ্ডাই হেনো নিজেই কৈছে ঘৰত একো নাখালেও দিগদাৰী নাই ময়ূৰনে কি সেইজনীয়ে চব ৰেডিয়ে কৰি থৈ দিয়ে মোনে তেনেকৈ কৈছে কোননো সেইজনী ময়ূৰী তাইক মই পালে নহয় ঠেং দুটা ভাঙি পেলাম তাই লোকৰ সংসাৰ সোমাবলৈ সাহস ক'ত পালেও মুখেৰে মানে বেয়া গালিহে ওলাই যাব কি কৰে সোনকালে কৰ বৌ ঘৰৰ পৰা মানুহ আহিলে আকৌ কি উত্তৰ দিব লাগিব সেইটোও ঠিক কৰ বৌ ঘৰৰ পৰাতো দাদায়ে আহিব ৰচোন সিহঁতৰ ঘৰত কেনেকৈ গম পালে ফোন কৰিছে আকৌ মুণ্ডাৰ লগত বেছি দিন নাথাকে কথা বতৰাৰ পৰা গম পাইছোঁ এও নহয় কিবা এটা হ'লেই মানে চিধা ঘৰলৈ ফোন কৰিব হ'ব নহয় সমাধান ৰ তাই ফোন কৰাৰ আগতে মই ফোন কৰাটো বন্ধ কৰি থৈ আহোঁ এই কৰিব দিয়ক কৰিব দিয়ক কি কৰিব দিয়ক কথা নেকি মিতিৰৰ ঘৰত গম পালে কিমান ডাঙৰ কথা হ'ব চাচোন ৰ মই তাইৰ লগত কথা পাতি আহোঁ মাহী মাহী অ' মাহী মাহীয়ে বন্ধ কৰি দিলে এতিয়া বৰ ডাঙৰ কথা হ'ব তেখেত আহিবলৈ এটা সুবিধা পালেহেঁতেন মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি অনুভূতি তই আচ্ছা মুখত যে কাপোৰ চাপোৰ বান্ধি আনিছা কিয়া এই নহ'লে যে মানুহে মোক চিনি পাই যাব থকা সৰকা কৈ দিব কোনি কি কোনি আপুনি দেখোন মোক নিজেই কৈছিলে ঠিকেই মই পাহৰি গৈছিলোঁ আই এই নকপিতে বহুত টেনচন গোটেই ডিউটিত গুৱাহাটীখন অকলাই চম্ভালিব লগা হৈছে মোৰ নিচিনা ফিট পুলিচ গুৱাহাটীখনত নায়েই তই পিছে কিয় আহিলি ৱেল জিতা প্ৰথম আহিয়ে আপোনাক লোকেল গাৰ্জেন হিচাপে স্বীকাৰ কৰিছিলোঁ একেবাৰে মনে প্ৰাণে আজিও ভাড়াঘৰৰ মালিক খুৰাৰ বহীত আপোনাৰ নামটোৱে লিখা আছে এল জি কলিতা পুলিচ কি মোৰ নাম আছে নাই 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 মোৰ নাম আঁতৰাব লাগিব আঁতৰাব নোৱাৰিব নহয় ৱেল জিতা মোৰ যদি কিবা এটা হয় মোৰ ডেড বডিটো আপুনিয়ে চম্ভালি ল'ব সেইটো মই কৰিব নোৱাৰিম নহয় কৰিব নোৱাৰিব তেতিয়াহ'লে এটা কাম কৰক সেই উগ্ৰপন্থীৰ নামটো মোক কৈ দিয়ক মই নিজেই তেখেতৰ ভৰিত পৰি দিম ধেত তেৰি উগ্ৰপন্থীৰ নাম নাথকে নহয়
তার নামৰ পাছফালে এটা উপাধি থাকে যেনে বিহাৰ ৰাজস্থান এই পাঞ্জাব যোৰহাট উগ্ৰমন্ত্ৰী বিস্তৃত লাভ নাই তাতকৈ মই তোক এটা ছাজেশ্যন দিওঁ ছাজেশ্যন ছাজেশ্যনে মই কি কৰিম মই কিবা মেট্ৰিক পৰীক্ষাৰ দিয়া ষ্টুডেণ্ট নেকি অন্য কিবা বেলেগ সহায় কৰক ছাজেশ্যন মানে উপদেশাই তই আকৌ ইংলিছ ইংলিছ নাজনাহাই তই এটা কাম কৰ তালি টোপলা বান্ধি মধ্য গৰু মাৰাকলে তই গুচি যা বুজছানে নাই পুৰা ডেঞ্জাৰাছ বস্তু এটা ফুল খালেও নিচা নালাগে উগ্ৰপন্থীয় ফুল বটল খায় নেকি দেৰি বহুত কিবা কিবি খায় এ যা তই ইয়াতে থাকিলে কষ্ট হে ভাবি দেহা থাকিলে এ বেয়া এৰা তাকেই কৰিম নহ'লে মোৰ ডেড বডিটো কুকুৰ মেকুৰীয়ে খাই পেলাব মধ্য গৰু মৰাত অন্য একো নকৰিলেও যজ্ঞ ভাই আছে সিয়ে মোক কিবা এটা কৰি দিব আহিছো ই কিন্তু তামাম হৈ গেছি দেই আৰু পৱন যদি কিবা কৰি আহিব লাগে নহয় চিধাই আহি মাৰদাৰ কৰি দিব ভাল হৈ গেছি দেই দেৰি দেৰি হ'ল গা পা ধুব লাগে যদি অকণো নেভাবে সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইউনিবিক কুকিজ হকিন্স অপায়ে 25 ৰুপিস কা টুথব্ৰাছ মুফ 65 ৰুপিস কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসৰ পহলি ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল প্ৰিপেইড প্ৰমিস 448ত সকলো পোৱা যাব হৰলিক্স লোটাস হোৱাইট গ্লো ডৰিটছ আৰু প্লাটিনা কম্পৰ্টেক থেকে সনি খানি হেড